নমস্কাৰ, মই ৰাহুল আলী। দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰৰ সৈতে কৃষি বাতৰিলৈ আপোনাক স্বাগতম জনাইছোঁ। প্ৰথমে চাওঁ হওক হেডলাইনছ। বড়ো জনজাতিৰ পানৰ উৎসৱ মাকুদা মাছিক ঢেকীয়াজুলিৰ নিকটৱৰ্তী মানুহমাৰীত ব্যাপক উৎসাহ উদ্দীপনা। বিহু উপলক্ষে টিয়াকৰ মেলেং পাখিমৰা গাঁৱত পৰম্পৰাগত খেল ধেমালি। কণ কণ শিশুৰ পৰা আবাল বৃদ্ধ বনিত সকলোৰে অংশগ্ৰহণ অনুষ্ঠানত। ৰংঘৰৰ বাকৰিত ৰংপুৰ মেলা উন্মোচন কৰা হ'ল চেংমন স্মৃতিকণ্ঠ। বোকাখাটৰ কুৰুৱাবাৰীত ভোগালী বিহু তথা শিল্পী দিৱস অনুষ্ঠানত বেডমিণ্টন খেলিলে কৃষিমন্ত্ৰী অতুল বৰাই। আকৰ্ষণীয় পৰ্যটনস্থলী হিচাপে গঢ়ি তুলিবলৈ অসম ৰাজ্যিক চিৰিয়াখানা পৰিদৰ্শন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। মেঘালয়ৰ ৰাজধানীত নাগৰিকসকলে লাভ কৰিব উচ্চগতিৰ ইণ্টাৰনেট সেৱা। ভাৰতীয় এয়াৰটেলে চহৰখনত মুকলি কৰিছে ইয়াৰ 5G নেটৱৰ্ক সেৱা। স্বনিৰ্ভৰ নাৰী আঁচনিৰ অধীনত হাতেৰে বোৱা সামগ্ৰীৰ আনুষ্ঠানিক অধিগ্ৰহণত অংশগ্ৰহণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আৰু মিলেটৰ প্ৰতি সজাগতা বৃদ্ধিৰ লক্ষ্যৰে কোকৰাঝাৰৰ জিলা উপায়ুক্তৰ সভাকক্ষত অনুষ্ঠিত হোৱা বৈঠকত পৰিৱেশন মিলেটৰ পৰা প্ৰস্তুত কৰা বিভিন্ন খাদ্য সম্ভাৰ। এতিয়া আগবাঢ়িছোঁ বাতৰিৰ মাজলৈ। বড়ো জনজাতিৰ পানৰ উৎসৱ মাঘুদা মাছিক কেন্দ্ৰ কৰি ঢেকীয়াজুলিৰ নিকটৱৰ্তী মানুহমাৰীত দেখা গৈছে ব্যাপক উৎসাহ উদ্দীপনা। মাঘুদা মাছিক কেন্দ্ৰ কৰি সোমবাৰে ৰাতিপুৱা গাঁওখনৰ শিশুৰ পৰা আবাল বৃদ্ধলৈকে সকলোৱে অংশগ্ৰহণ কৰিছে এই অনুষ্ঠানত। সোণালী জয়ন্তী বৰ্ষ উপলক্ষে এইবেলি বৰ্ণময় কাৰ্যক্ৰমণিকাৰে আয়োজন কৰা এই অনুষ্ঠানত ভিন্ন প্ৰকাৰৰ খাদ্য প্ৰস্তুত কৰি লগে ভাগে খোৱাৰ লগতে নিশা অনুষ্ঠিত হয় সাংস্কৃতিক সন্ধিয়াৰ। অসমীয়াৰ বাপতি সাহন ভোগালী বিহুৰ প্ৰথমটো দিন উলহ মালহৰে উদযাপন কৰিছে সমগ্ৰ অসমীয়াই। এই দৃশ্য কিয়কৰ মেলেং পাখিমৰা গাঁৱত। সামাজিক জনকল্যাণ সংঘৰ উদ্যোগত পৰম্পৰা ৰক্ষা কৰি এইবাৰো উদযাপন কৰা হৈছে পৰম্পৰাগত খেল ধেমালি অনুষ্ঠান। গাঁৱৰ কণ কণ শিশুসকলৰ পৰা ডেকা গাভৰু বোৱাৰী আবাল বৃদ্ধ বনিতাৰ অংশগ্ৰহণেৰে সকলোৱে কৰিছে আনন্দ উল্লাস। দৌৰ ৰচিতনা টেকেলি ভঙাকে ধৰি বিভিন্ন গ্ৰাম্য ক্ৰীড়াত গাঁৱৰ বোৱাৰীসকলে অংশগ্ৰহণ কৰি প্ৰদৰ্শন কৰিছে নিজ নিজ পাৰদৰ্শিতা। ইপিনে ক্ৰীড়াৰ সমান্তৰালকৈ একাংশ মহিলাই বিহু যোজনা বিহু নাম জুৰি আৰু অধিক জীপাল কৰি তোলে অনুষ্ঠানটো। টাই আহোম যুৱ পৰিষদৰ উদ্যোগত শিৱসাগৰৰ ৰংঘৰৰ বাকৰিত অনুষ্ঠিত হৈছে ৰংপুৰ মেলা। পহিলা মাঘত অনুষ্ঠিত হোৱা এই মেলা উপলক্ষে উদুলি মুদুলি হৈ পৰে ৰংঘৰ বাকৰি। টাই আহোম, বড়ো, তিৱা, গাৰো বিহুকে ধৰি বহুকেইটা জনগোষ্ঠীয় সাংস্কৃতিক দলে এই অনুষ্ঠানত বৰ্ণিল কাৰ্যসূচীৰে পৰিৱেশন কৰে তেওঁলোকৰ অনুষ্ঠান। পুৱা পতাকা উত্তোলন, মৈদাম তৰ্পণ অনুষ্ঠানৰ পাছতে ৰংপুৰ মেলা আনুষ্ঠানিকভাৱে উদ্বোধন কৰে পৰিষদৰ শিৱসাগৰ জিলা সমিতিৰ সভাপতি দিগন্ত তামুলীয়ে। কাৰ্যসূচীৰ সৈতে সংগতি ৰাখি ছাত্ৰ ছাত্ৰীসকলৰ মাজত চিত্ৰাংকন, ৰচিতনা, পিছল খুটা বগোৱা আদিকে ধৰি আয়োজন কৰা হয় ভালেমান কাৰ্যসূচী। তাৰোপৰি ৰংপুৰ মেলা উপলক্ষে অনুষ্ঠানত চেংবুং নামৰ এখনি স্মৃতিকণ্ঠ উন্মোচন কৰা হয়। বোকাখাটৰ কুৰুৱাবাহীত ভোগালী বিহু তথা শিল্পী দিৱস অনুষ্ঠানত কৃষিমন্ত্ৰী অতুল বৰা। স্বেচ্ছাসেৱী সংগঠন আলোকৰ উদ্যোগত কুৰুৱাবাহী মিলিত শিল্পী সমাজৰ সহযোগত 15-17 জানুৱাৰীলৈ তিনিদিনীয়াকৈ আয়োজিত অনুষ্ঠানটিৰ অংশবিশেষ প্ৰাইজ মানি বেডমিণ্টন প্ৰতিযোগিতাখনৰ শুভাৰম্ভণি কৰে কৃষিমন্ত্ৰী অতুল বৰাই। মন্ত্ৰীগৰাকীয়ে উপস্থিত খেলুৱৈসকলক শুভেচ্ছা জ্ঞাপন কৰাৰ লগতে তেওঁলোকৰ সৈতে খন্তেক সময়ৰ বাবে বেডমিণ্টন খেলি উৎসাহিত কৰে। অসম ৰাজ্যিক চিৰিয়াখানাত জীৱ জন্তু আৰু চৰাই চিৰিকটিৰ কৰবলৰ মাজত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বৰ্তমানৰ অৱস্থাৰ পৰা অধিক উন্নত কৰি আকৰ্ষণীয় পৰ্যটনস্থলী হিচাপে গঢ়ি তুলিবলৈ চিৰিয়াখানাৰ সমগ্ৰ অংশ পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। চিৰিয়াখানাৰ পৰিচালনা আৰু পশু প্ৰজননত বৃহৎ সফলতা লাভ কৰা দেশৰ বিভিন্ন ঠাইৰ চিৰিয়াখানাসমূহলৈ বিষয়াসকলক পঠিয়াবলৈ পৰিৱেশ আৰু বন বিভাগ নিৰ্দেশনা মুখ্যমন্ত্ৰীৰ। এই পৰিদৰ্শনৰ সময়ত মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে সাংসদ পবিত্ৰ মাৰ্ঘৰিতা, অতিৰিক্ত মুখ্য সচিব ৰবি শংকৰ প্ৰসাদ আৰু PCCF MK যাদৱো উপস্থিত থাকে। মেঘালয়ৰ ৰাজধানীত নাগৰিকসকলে এতিয়াৰ পৰা লাভ কৰিব উচ্চগতিৰ 5G ইণ্টাৰনেট সেৱা। ভাৰতীয় এয়াৰটেলে প্ৰথমবাৰৰ বাবে চহৰখনত মুকলি কৰিছে ইয়াৰ 5G ইণ্টাৰনেট সেৱা। মেঘালয়ৰ মুখ্যমন্ত্ৰী কন্নড় চাংমাই শনিবাৰে ব্ৰেণ্ডটোৰ জ্যেষ্ঠ সদস্য আৰু অন্যান্য গণ্যমান্য ব্যক্তিসকলৰ উপস্থিতিত এই সেৱাসমূহ আনুষ্ঠানিকভাৱে মুকলি কৰে। এই নতুন সেৱাৰ সম্ভাৰম্ভণিয়ে দ্ৰুত ইণ্টাৰনেট সংযোগৰ ক্ষেত্ৰত ৰাজ্যখনত এক নতুন বিকাশ চিহ্নিত কৰিব বুলি আশা কৰা হৈছে। ব্ৰেণ্ডটোৱে উল্লেখ কৰা মতে সেৱাবোৰ পৰ্যায়ক্ৰমে আৰম্ভ কৰা হ'ব আৰু ৰাজ্যখনৰ সকলো গ্ৰাহকৰ ওচৰলৈ যাবলৈ যথেষ্ট সময় লাগিব, কিয়নো প্ৰয়োজনীয় আন্তঃগাঁথনিৰ লগতে উন্নীতকৰণ প্ৰক্ৰিয়া এতিয়াও চলি আছে। শুকুৰবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হস্ততাঁত সঞ্চালকালয় আৰু বস্ত্ৰ সঞ্চালকালয়ৰ স্বনিৰ্ভৰ নাৰী আঁচনিৰ অধীনত হাতেৰে বোৱা সামগ্ৰী আনুষ্ঠানিক অধিগ্ৰহণত অংশগ্ৰহণ কৰে। এই আঁচনিৰ লক্ষ্য হৈছে অসমৰ স্থানীয় আৰু থলুৱা শিপিনীসকলক শক্তিশালী কৰা। ৰাজ্যখনৰ সকলো কোণৰ পৰা প্ৰায় 4.8 লাখ মহিলা শিপিনীয়ে স্বনিৰ্ভৰ নাৰীৰ অফিচিয়েল পৰ্টেলত তেওঁলোকৰ নাম পঞ্জীয়ন কৰিছে। পঞ্জীভুক্ত শিপিনীসকলে ইয়াৰ বাবে স্থাপন কৰা 100টা ক্ৰয় কেন্দ্ৰত তেওঁলোকৰ সামগ্ৰীৰ ব্যৱহাৰে লাভান্বিত হ'ব পাৰিব। মুখ্যমন্ত্ৰীগৰাকীয়ে বজাৰত কম দামত উপলব্ধ আমদানিকৃত গামোচাই স্থানীয় শিপিনীসকলক ক্ষতিগ্ৰস্ত কৰাৰ উপলব্ধি কৰি এই বিশেষ পদক্ষেপটো ৰাজ্যখনৰ হস্তখণ্ড আৰু পাৱাৰলুম উদ্যোগক লাভান্বিত হ'ব বুলি উল্লেখ কৰে। মিলেটৰ প্ৰতি সজাগতা বৃদ্ধিৰ লক্ষ্যৰে কোকৰাঝাৰ জিলা উপায়ুক্তৰ সভাকক্ষত অনুষ্ঠিত হোৱা DDCৰ এক বৈঠকত পৰিৱেশন কৰা হয় পুষ্টিকৰ উপাদানেৰে সমৃদ্ধ
মৰুৱা ধানৰ পৰা প্ৰস্তুত কৰা বিভিন্ন খাদ্য সম্ভাৰ আমাৰ দৈনন্দিন খাদ্য তালিকাত মিলেট কেনেদৰে অন্তৰ্ভুক্ত কৰিব পাৰি তাৰ প্ৰতি লক্ষ্য ৰাখি এনে খাদ্য সম্ভাৰ প্ৰস্তুত কৰি বিষয়াসকলৰ মাজত পৰিৱেশন কৰা হয় জিলা কৃষি বিভাগ আৰু কৃষি বিভাগ কেন্দ্ৰৰ যৌথ প্ৰচেষ্টাত গ্ৰহণ কৰা হয় এই বিশেষ পদক্ষেপ ফিংগাৰ মিলেটৰ পৰা প্ৰস্তুত কৰা বিভিন্ন সুস্বাদু খাদ্য সম্ভাৰ যেনে পিঠা বিস্কুট ডোচা ইত্যাদি পৰিৱেশন কৰা হয় উক্ত বৈঠকত কৃষি বাতৰি আজিলৈ ইমানে ইয়াৰ লগে লগে মই ৰাহুল আলিয়ে বিদায় লৈছোঁ চাই থাকিব কৃষি জাগৰণ অসম।